গাইজ আপোনালোকে বাৰু মন কৰিছেনে আগতে স্মাৰ্টফোনবোৰত মাইক্ৰ' USB পোৰ্ট আছিল কিন্তু আজিকালি যিবোৰ নতুন নতুন স্মাৰ্টফোন আহিব ধৰিছে সেই সকলোবোৰতে প্ৰায় মাইক্ৰ' USBৰ পৰিৱৰ্তে টাইপ C USB পোৰ্ট দিব ধৰিছে কিন্তু কিহৰ কাৰণে কোম্পানীবিলাকে এইটো কাম কৰিব ধৰিছে মাইক্ৰ' USB আৰু টাইপ C USBৰ মাজত ডিফাৰেন্স কি টিভিৰ Sony Max চেনেলটোত বাৰু কিয় প্ৰায় সূৰ্যবংশম চিনেমাখন ঘনাই ঘনাই দি থাকে আপোনালোকে জানেনে ফেভিকুইক এটা টিউবটোৰ ভিতৰত থকালৈকে আঠা নালাগে মানে গোট নামাৰে আৰু বাহিৰলৈ ওলাই দিলে গোট মাৰি যায় কিন্তু কিয় এনেকুৱা ইন্টাৰেষ্টিং ফেক্ট জানিবলৈ নিশ্চয় আজিৰ এই ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব সো পলম নকৰি বলক ফেক্ট সিৰিজৰ আজিৰ এই ভিডিঅ'টো কন্টিনিউ কৰোঁ আমি সকলোৱে জানো যে পানীয়ে প্ৰাণীৰ প্ৰাণ বাহ কি ধুনীয়া ডায়লগ কিন্তু ডায়লগ বাদ দিয়ক আপুনি জানেনে মানুহৰ পিয়াহ কিয় লাগে মানুহৰ শৰীৰত যেতিয়া 1% পানী কমি যায় তেতিয়া মানুহৰ পিয়াহ লাগে আৰু যদি শৰীৰত 10% পানী কমি যায় কিবা কাৰণত তেতিয়া হলেতো ৰাম নাম সত্য অৰ্থাৎ মানুহজনৰ ডাইৰেক্ট মৃত্যু হৈ যায় সেইকাৰণে যিমান পাৰে পানী খাওক আৰু নিজৰ শৰীৰটো সুস্থ কৰি ৰাখক আপুনি স্ক্ৰীনত দেখি থকা এইটো হ'ল পৃথিৱীৰ সকলোতকৈ ডাঙৰ কলম এই কলমটো বনাইছে আমাৰ ভাৰতবৰ্ষৰে আচাৰ্য মুকুংনুৰী শ্ৰীনিবাসে আপুনি জানেনে এই পেনটোৰ কিমান দীঘল এই পেনটো 5.5 মিটাৰ দীঘল আৰু ইয়াৰ ওজন হ'ল 37.23 কেজি ফেভিকুইক এটা খোলাৰ পিছতে তৎক্ষণাত গোট মাৰি যায় হয়নে কিন্তু এই ফেভিকুইকটো যিটো টিউবৰ ভিতৰত থাকে প্ৰথমে তাৰ ভিতৰতনো কিয় ই গোট নামাৰে আপুনি এতিয়া মোক প্ৰশ্ন কৰিব আৰে হিমাংশু যদি এই টিউবটোৰ ভিতৰতে ফেভিকুইকখিনি গোট মাৰি যায় তেতিয়াহ'লে মানুহে কিয় কিনিব रुको जरा सबर करो হয় সেইটো মই জানো কিন্তু মেইন কুৱেশ্যনটো হ'ল টিউবটোৰ ভিতৰত কিয় গোট নামাৰে ইয়াৰ কাৰণ হ'ল ফেভিকুইকবোৰ যিটো টিউবৰ ভিতৰত ভৰাই থোৱা থাকে প্ৰথমে সেইটো চাৰিওফালেৰে পূৰা এয়াৰটাইট হিচাপে বনোৱা হয় মানে সেই টিউবটোৰ ভিতৰলৈ বাহিৰৰ হাৱা সোমাব নোৱাৰে ইয়াৰ ভিতৰত এটা স্পেচিয়েল কেমিকেল মিক্স কৰা হয় যাতে ফেভিকুইকৰ এটমক ষ্ট্ৰং বণ্ড বনাব নোৱাৰে মানে গোট মাৰিব নোৱাৰে আৰু ফেভিকুইকখিনিয়ে যেতিয়াই আমি ফেভিকুইকটো খোলোঁ তেতিয়া সেই স্পেচিয়েল কেমিকেলখিনিয়ে বায়ুৰ সংস্পৰ্শলৈ আহি উৰি যায় মানে কাম নাই আৰু বাহিৰৰ হাৱা লাগিলে সেই স্পেচিয়েল কেমিকেলটো সেই কেমিকেলখিনিয়ে গোট মাৰিবলৈ বাধা দি ৰাখিছিল ফেভিকুইকখিনিক যেতিয়া কেমিকেলখিনি উৰি গ'ল তাৰপিছত বায়ুৰ সংস্পৰ্শলৈ অহাৰ ফলত ফেভিকুইকখিনি গোট মাৰিবলৈ ধৰে লাহে লাহে সেইকাৰণে ফেভিকুইকবোৰ যেতিয়ালৈকে টিউবৰ ভিতৰত থাকে তেতিয়ালৈ আঠা নালাগে গাইজ আপোনালোকৰ মনলৈও কেতিয়াবা এটা প্ৰশ্ন আহিছে নেকি যে যেতিয়াই আপুনি টিভিত চিনেমা এখন চাবলৈ Sony Max চেনেলটো লগায় তেতিয়াই প্ৰায় এই চেনেলটোত সূৰ্যবংশম চিনেমাখন কিয় দি থাকে বাৰু ইয়াৰ এটা নহয় দুটা কাৰণ আছে প্ৰথম কাৰণটো হ'ল যিটো বছৰত এই Sony Max চেনেলটো লঞ্চ কৰা হৈছিল সেই একেই বছৰটোতে এই সূৰ্যবংশম চিনেমাখনো ৰিলিজ হৈছিল আৰু সেই চনটো আছিল 1999 দ্বিতীয় কাৰণটো হ'ল এই Sony Max চেনেলটোৱে অহা 100 বছৰৰ কাৰণে এই চিনেমাখনৰ সকলো ৰাইটছ কিনি থৈ দিছে মানে অকল এই চিনেমাখন Sony Max এক্সক্লুসিভ বাকি কোনো চেনেলতে এই সূৰ্যবংশম চিনেমাখন দেখুৱাব নোৱাৰে আপুনি কেতিয়াবা দেখিছে নেকি এই চিনেমাখন Sony Max চেনেলটোৰ বাহিৰে বেলেগ চেনেলত নিশ্চয় তলত কমেন্ট কৰি আমাক জনাব গাইজ আপোনালোকে মন কৰিছেনে আগতে মোবাইলবোৰত চাৰ্জিং পইণ্টটো মাইক্ৰ' USB আছিল কিন্তু বৰ্তমান সময়ত প্ৰায় সকলোতে এই মাইক্ৰ' USBৰ সলনি টাইপ C ইউজ কৰিবলৈ লৈছে কোম্পানীবোৰে কিন্তু কিহৰ কাৰণে এই মাইক্ৰ' USBৰ সলনি মোবাইলবোৰত আজিকালি টাইপ C দিব ধৰিছে জানেনে আপুনি ইয়াৰ কাৰণ হ'ল টাইপ C USBটো ডাটা ট্ৰান্সফাৰ কৰিবলৈ বহুত বেছি ফাষ্ট আমি আগতে ইউজ কৰা মাইক্ৰ' USBবোৰ কানেক্ট কৰিবলৈ প্ৰথমে উল্টা চিধা চাই ল'ব লাগিছিল তাৰ পিছতে কানেক্ট কৰিব পৰা গৈছিল আৰু যদি কিবা কাৰণত আন্ধাৰত এই মাইক্ৰ' USB কানেক্ট কৰিব লগা হয় তেতিয়াহ'লেতো হ'ল আৰু মোবাইলৰ ফুটা বিচাৰি উল্টা চিধা বিচাৰি থাকোঁতে বছৰ শেষ এইটো বাৰু অলপ বেছি হ'ল কিন্তু সেইবোৰ বাদ দিয়ক টাইপ C USBৰ ক্ষেত্ৰত তেনে কোনো উল্টা চিধা ছিষ্টেম নাই আপুনি চকু মুজি হ'লেও এই টাইপ C USB কানেক্ট কৰিব পাৰে ইয়াৰ উপৰি এই টাইপ C USB হ'ল বাকী সকলোবোৰতকৈ বেছি ফাষ্ট ডাটা ট্ৰান্সফাৰ কৰিব পাৰে আজিকালিৰ দিনততো কাৰ হাতত ইমান সময় আছে যে কি হলি না নাই হাব এতিয়ালৈকে হয়ে নাই এনেকৈ বহি বহি চাই থাকিবৰ কাৰ হাতত সময় আছে আজিকালি সকলো মানুহকে লাগে স্পীড সেইকাৰণে ফাষ্ট ডাটা ট্ৰান্সফাৰৰ কাৰণে আৰু ফাষ্ট চাৰ্জিঙৰ কাৰণে এই USB টাইপ C হ'ল বেষ্ট সো আজিৰ এই ভিডিঅ'টোত এইখিনিয়ে যদি আপোনাৰ আজিৰ এই ভিডিঅ'টো চাই ভাল লাগিল নিশ্চয় ভিডিঅ'টো লাইক কৰিব
আৰু আপোনাৰ ফ্ৰেণ্ডছ ফেমিলিৰ লগত এই ভিডিঅ'টোৰ লিংক নিশ্চয় আপোনাৰ ফেচবুক হোৱাটছএপৰ জৰিয়তে শ্বেয়াৰ কৰিব আৰু তলত কমেণ্ট কৰি জনাব যে কেনেকুৱা লাগিল আজিৰ এই ভিডিঅ'টো চাই যদি আপুনি প্ৰথমবাৰৰ কাৰণে আমাৰ এই চেনেলটো ভিজিট কৰিছে তেনেহ'লে প্লিজ আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব যাতে এনেকুৱা এমেজিং ফেক্টবোৰ আপুনি সকলোতকৈ আগতে জানিব পাৰে তেনেহ'লে আকৌ লগ পাম এটা নতুন ভিডিঅ'ৰ লগত তেতিয়ালৈ বাই বাই